বিষ্ণুপ্ৰসাদ ৰাভাদেৱৰ কবিতা হেৰ' বিপ্লৱী বিদ্ৰোহী বীৰ। হেৰ' বিপ্লৱী বিদ্ৰোহী বীৰ, তুল তোৰ অৱনত শিৰ। অতদিন তই আছিলি সুসুপ্ত, পৰপদানত, নিৰ্যাতিত, নিপীড়িত, দলিত, পতিত। আজি এই নতুন যুগত তই জাগ্ৰত। হেৰ' হেৰ' অগণি যুগৰ ৰঙা ফিৰিঙতি শিখা, জল জল উঠ উঠ আন কাঢ়ি, ৰুদ্ৰ কপালৰ ৰক্ত চন্দ্ৰকলা ৰেখা। তুলিল সৌ কৰালি কালিৰ ভীম ভয়ংকৰ খৰ্গ, ভাং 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 কাৰাৰ কপাট, শত অভিশাপপূৰ্ণ এই দুখময়ী দুৰ্গ। এই ৰাম নয়নাভিৰাম, কৃষক জনসুতা, গোসানী লক্ষ্মী সীতা, তোৰ অহিত সীতা, তোৰ শকতিত সুৰক্ষিতা। তই কৃষ্ণ সুদৰ্শন ধৰি শতৰু সংসাৰী, ফুকি ফুকি পাঞ্চজন্য, প্ৰলয় ধ্বনিৰ দশদিশ পৰিপূৰ্ণ, সুখকৰ দলগৰ শূন্য। তই সব্যসাচী নৱ ব্যাভুচাৰী, অৰ্জুনৰ বিজয়ী গাণ্ডীৱ, বাহুৰ বলেৰে ল তুলি নহবি নিৰ্জীৱ। হৈ অগ্ৰসৰ মধ্যম পাণ্ডৱ সম, সংকুচিত কৰ আলীয় ভংগীত বহি, তোৰ প্ৰলয়ংকৰ পাৰ। পুৰণি নৰক ক্ষেত্ৰ কৰি চুৰমাৰ, স্ৰজ নৱ ধৰ্ম ক্ষেত্ৰ বুকুত ধৰা। তই অগ্নিগিৰি অগণি যুগাৰী, জ্বলা জ্বলা শত লক্ষ পাপ অনৰ্গল হৈ দাবানল। এই হিমগিৰি শৃংগ, গগন চুম্বক উচ্চতা, এই প্ৰশান্তৰ গভীৰতা, উৰ্মিময় মহাবিশালতা।